বাচ্চা চমুপা কুলুকু যাব নোৱাৰিও, যতে যাও অকল সিহঁতৰে কথা। এই বাচ্চা চবে মানে জীৱন বৰবাদ কৰি দিছে দেই। অ, ঘৰত বাচ্চাৰ অশান্তি, থানাত বাচ্চাৰ অশান্তি, এইখন কপালেই পালো নে মই কিহে। হাত খতৰো ঘৰতো বাচ্চা জন্ম নহক। কি দেখোন বাচ্চা চাউণ্ড দিছা? অ অ ই তাৰমানে মোক জোকাইছে। এই ৰ ৰ বুলি কৈছে নাই ৰ আজি। এই ৰ এইবাৰ আছোন। ঐ কি হৈছে তোৰ? হে কিয় দৌৰি ফুৰিছ? পুষ্টম নহয় অ পুৰুষোত্তম। হয় চা, পানপাই যে লৰা ছোৱালী দেখিলে কিয় গালি পায় চা? এইটো মইনো কেনেকে জানিম? সংসাৰ কিবা খেলি মেলি আছে নেকি? লাগে তোক একদম মনে মনে দোকানলৈ গৈ থাক। একে মনে মনে নোৱাৰিম চা, মাজতে হাঁচি কাঁহ এটা মাৰিম আৰু। পাগল যা, ই যে হব নহয় ইয়াৰ জোখতকৈ বেছি উঠিল। এই যে পুষ্টম চা। কি পুষ্টম? নতুনকে যে জন্মাইছে পুষ্টম পুৰুষোত্তম বোৱাকে পুলিছো যে। আচ্ছা, এই সৰু ছোৱালী কথা ক'লে কিয় গালি পাওঁ বাচ্চা দা? নাজানিম নহয়। কিবা বন্দবোল আছে নেকি বাৰু? মই নাজানিম। আপুনি এক মিনিট নাজানিছেনে? জানো, যিবিলাক জানিবলগীয়া আছে সেইবিলাক জানো, আৰু যিবিলাক নালাগে সেইবিলাক নাজানো। কোনবিলাক জানিছে? জানিবলগীয়াবিলাক জানো, বাকীবিলাক নাজানো। তেতিয়াহ'লে কিয় গালি পাইছে কওক। নাজানো নহয়। আকৌ বোলে জানে? জানিবলগীয়াবিলাক জানো, বাকীবিলাক নাজানো। জানো নাজানো কে আছে, কোনটো জানে কওক। জানিবলগীয়া